নম্বৰটো চোৱা তলত দিয়া ৰাশিবোৰ একপদ দ্বিপদ ত্ৰিপদ ৰাশি হিচাপে শ্ৰেণীভুক্ত কৰা চোৱা একপদ দ্বিপদ ত্ৰিপদ এইকেইটা আমি উলিয়াবৰ কাৰণে আমি জানিব লাগিব যে একপদ কাক বোলে দ্বিপদ কাক বোলে বা ত্ৰিপদ কাক বোলে এই একপদ দ্বিপদ ত্ৰিপদৰ বিষয়ে তোমালোকৰ এই চেপ্টাৰটোতে আছে চোৱা ইয়াতে দিয়া আছে একপদ ৰাশি কি এটা পদযুক্ত ৰাশিক একপদ ৰাশি বোলে এটা পদযুক্ত যেনে চোৱা 5x বা 30xy বা y স্কয়াৰ বা 6 এইবিলাক কি আমাৰ এটা পদযুক্ত এইবিলাকক আমি কি বুলি কম একপদ আকৌ দ্বিপদ চোৱা দুটা বিভিন্ন পদযুক্ত ৰাশিক দ্বিপদ বোলে দুটা বিভিন্ন পদযুক্ত মানে কি twice x plus y a plus 4 বা twice b plus x এনেকুৱা দুটা পদ যেতিয়া থাকিব তেতিয়া হেতু হ'ব আমাৰ কি দ্বিপদ ৰাশি আকৌ ত্ৰিপদ ৰাশি কি হ'ব যেতিয়া তিনিটা পদযুক্ত হ'ব মানে 3x plus 4y plus 7 ইয়াতে চোৱা তিনিটা পদ আছে এইটো এটা পদ এইটো এটা পদ এইটো এটা পদ এইটো হ'ব কি আমাৰ ত্ৰিপদ ৰাশি গতিকে ইয়াৰে চোৱা ইয়াৰে প্ৰথমটো কি হ'ব এক নম্বৰটো twice x plus 3 আছে এইটো কি হ'ব আমাৰ একপদ দ্বিপদ নে ত্ৰিপদ এইটো হ'ব আমাৰ দ্বিপদ কাৰণ ইয়াতে আমাৰ দুটা পদ আছে এই twice x এটা পদ 3 এটা পদ গতিকে কি হ'ব আমাৰ এক নম্বৰটো হ'ব আমাৰ দ্বিপদ যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাবা আকৌ দুই নম্বৰটো চোৱা দুই নম্বৰটো কি হ'ব y কিউব আছে y কিউব থাকিলে কি হ'ব এইটো আমাৰ এটাই পদ আছে গতিকে এইটো হ'ব একপদ তিনি নম্বৰটো চোৱা thrice a square b thrice a square b আছে গতিকে এইটো আমাৰ কি হ'ব এইটো হ'ব আমাৰ একপদ কাৰণ এই thrice a square b টো আমাৰ এটাই পদ ঠিক আছে গতিকে এইটো আমাৰ একপদ 4 নম্বৰটো চোৱা thrice a square b plus 5ab square plus thrice a ইয়াতে আমাৰ তিনিটা পদ আছে এইটো এটা পদ এইটো এটা পদ এইটো এটা পদ গতিকে যেহেতু তিনিটা পদ আছে গতিকে এইটো কি হ'ব আমাৰ ত্ৰিপদ হ'ব ত্ৰিপদ ৰাশি 5 নম্বৰটো চোৱা twice m plus thrice m twice m plus thrice m ইয়াতে আমাৰ দুটা পদ আছে এইটো এটা আৰু এইটো এটা গতিকে কি হ'ব এইটো দ্বিপদ 6 নম্বৰটো x square plus x আছে ইয়াতে আমাৰ দুটা পদ আছে x square আৰু x গতিকে এইটো হ'ব দ্বিপদ 7 নম্বৰটো চোৱা m square plus n square ইয়াতেও কি হ'ব আমাৰ দ্বিপদ কাৰণ এইটো এটা ৰাশি এইটো এটা ৰাশি দুটা ৰাশি যেহেতু আছে গতিকে এইটো হ'ব আমাৰ দ্বিপদ 8 নম্বৰটো চোৱা twice x square plus thrice x plus 1 ইয়াতে কেইটা পদ আছে এই এটা পদ এইটো এটা পদ এইটো এটা পদ তিনিটা পদ আছে গতিকে এইটো হ'ব ত্ৰিপদ ৰাশি নেক্সট 9 নম্বৰটো চোৱা xy plus y ইয়াতে আছে আমাৰ দুটা পদ এটা হ'ল xy পদ এটা হ'ল y এইটো এটা পদ এই দুটা পদ আছে যেহেতু এইটো হ'ব আমাৰ দ্বিপদ আৰু 10 নম্বৰটো আছে কি 34 মানে এটা আছে এটা পদ গতিকে এইটো হ'ব আমাৰ একপদ মই এটা লিখি দিছো এইখিনি 1 নম্বৰ 2 নম্বৰ এতে চোৱা 7 নম্বৰ এইটো তলত দিয়া জোৰবোৰ সদৃশ নে বিসদৃশ লিখা তো সদৃশ নে বিসদৃশ আমি কেনেকৈ গম পাম সো 1 নম্বৰটো কৰি চাও 4x 1 divided by 2x এটা চোৱা ইয়াতেও আমাৰ x আছে ইয়াতেও আমাৰ x আছে গতিকে এইটো আমাৰ কি হ'ব যেহেতু দুটাতে আমাৰ কি আছে x আৰু x আছে একেই আছে এইটো হ'ব আমাৰ সদৃশ ঠিক আছে 2 নম্বৰটো চোৱা -5x 7y ইয়াতে কি আছে আমাৰ x ইয়াতে আছে আমাৰ কি y গতিকে x আৰু y দুটা বেলেগ বেলেগ আছে এইটো হ'ব কি আমাৰ বিসদৃশ 3 নম্বৰটো চোৱা ইয়াতে আছে 9 ইয়াতে আছে 20 দুটা বেলেগ বেলেগ গতিকে এইটো হ'ব আমাৰ কি বিসদৃশ 4 নম্বৰটো twice x square y thrice x y square এইটো কি হ'ব আমাৰ বিসদৃশ কাৰণ ইয়াতে আছে x square আৰু y ইয়াতে আকৌ আছে x y square দুটা বেলেগ বেলেগ আছে গতিকে এইটো হ'ব আমাৰ বিসদৃশ
5 নম্বৰটো চোৱা twice xy thrice xz তো ইয়াতে আমাৰ দুটা বেলেগ বেলেগ আছে ইয়াতে আছে xy ইয়াতে আছে xz গতিকে এইটো হ'ব আমাৰ বি সদৃশ 6 নম্বৰটো আছে -7xz আৰু 2xz ইয়াতে কি হ'ব এইটো হ'ব আমাৰ সদৃশ কাৰণ ইয়াতেও আছে আমাৰ xz ইয়াতেও xz গতিকে এইটো হ'ব সদৃশ তাৰ পিছত চোৱা 7 নম্বৰটো x² আৰু x³ এইটো আমাৰ বি সদৃশ কাৰণ ইয়াতে x² আছে আৰু ইয়াতে কিউব আছে গতিকে আমাৰ বি সদৃশ তাৰ পিছত চোৱা 8 নম্বৰটো x² twice x² এইটো আমাৰ কি হ'ব সদৃশ হ'ব কাৰণ ইয়াতে আমাৰ x² আছে আৰু ইয়াতেও আমাৰ x² আছে এইটো হ'ব আমাৰ সদৃশ তাৰ পিছত চোৱা 9 নম্বৰটো ইয়াতে আছে mn আৰু thrice nm এইটো আমাৰ একেই হ'ব চোৱা mn আৰু nm একেই কথা গতিকে mn আৰু nm এইটো হ'ব আমাৰ সদৃশ 10 নম্বৰটো চোৱা 1/2z 3/4z এইটো কি হ'ব আমাৰ সদৃশ কাৰণ ইয়াতেও z আছে ইয়াতেও আমাৰ z আছে সো আমাৰ ইয়াতে লিখি দিছো 1 নম্বৰটো সদৃশ 2 নম্বৰ বি সদৃশ এনেকৈ লিখি দিছো এতিয়া 7ৰ বি নম্বৰটো চোৱা তলৰ পদসমূহৰ পৰা সদৃশ পদবোৰ বাছি উলিওৱা সদৃশ পদবোৰ বাছি উলিয়াব লাগিলে মই কলোৱে সদৃশ পদ কোনবিলাক হ'ব যিবিলাকৰ একেই হ'ব যেনে ইয়াতে চোৱা ab² আছে এতিয়া আমি বিচাৰিব লাগিব যে ab² থকা পদ আছে আৰু এইটো এটা পালো আৰু এইটো চোৱা 7ab² গতিকে এই দুটা আমাৰ কি হ'ল সদৃশ হৈ গ'ল কাৰণ ইয়াতেও ab² আছে ইয়াতেও ab² আছে গতিকে এইটো এটা আৰু এইটো এটা গ'ল আৰু আছে না চোৱা ab² চোৱা এইটো এটা আছে ab² এইটো এটা আছে thrice ab² গতিকে এইকেইটা পালো এইবাৰ চাম চোৱা এইবাৰ আৰু আছে নেকি ab² আৰু নাই এইবাৰ আছে a² এতে a² ক'ত আছে চোৱা ইয়াতে a² ইয়াতে আৰু a² নাই তো a² টো সদৃশ নহয় গতিকে এইটো আমি লিখিব নালাগে যেহেতু আমাক সদৃশ পদবিলাকে লিখিব দিছে গতিকে এইটো আমি লিখিব নালাগে এতিয়া চোৱা xy² ক'ত আছে এইটো এটা এইটো এটা 4xy² ইয়াতেও xy² আছে ইয়াতেও xy² আছে গতিকে এই দুটা আমাৰ কি হ'ব সদৃশ হ'ব আৰু আছে নে চোৱা xy² আৰু নাই এই দুটা তাৰ পিছত চোৱা ইয়াতে কি আছে y³ এতিয়া y³ আৰু কৰবাত আছে নেকি y³ নাই গতিকে এইটো আমি লিখিব নালাগে তাৰ পিছত চোৱা twice x মানে x থকা ক'ত আছে আৰু x থকা এইটো চোৱা এইটো twice x হ'ল এইটো thrice x হ'ল ইয়াতেও x ইয়াতেও x গতিকে এই দুটা সদৃশ হ'ব আৰু আছে নে চোৱা কৰবাত x থকা চোৱা এইটো এটা আছে 40x এইটো সদৃশ হ'ব কাৰণ ইয়াতেও আমাৰ x এটা আছে আৰু নাই তাৰ পিছত চোৱা 5y আছে এতিয়া y থকা কৰবাত বিচাৰা y এইটো চোৱা 5y আৰু thrice y এই দুটাও সদৃশ হ'ব কাৰণ ইয়াতেও y আছে ইয়াতেও y আছে আৰু এতিয়া আছে xy কৰবাত আছে নেকি xy নাই গতিকে এইটো আমি লিখিব নালাগে তাৰ পিছত চোৱা a²b² কৰবাত আছে নেকি এইটো এটা a²b² ইয়াতেও আছে twice a²b² এই দুটা আমাৰ সদৃশ হ'ব আৰু নাই তাৰ পিছত x³ আৰু y³ চোৱা x³ y³ নাই গতিকে লিখিব নালাগে তাৰ পিছত আছে m²n এইটো এটা আছে গতিকে এই দুটা আমাৰ সদৃশ হ'ব m²n তাৰ পিছত কি আছে চোৱা thrice mn² কতো নাই গতিকে এতিয়া আমি সদৃশ পদ কেইটা আমি লিখিম গতিকে চোৱা এই সদৃশ পদবিলাক মই ইয়াতে লিখি দিছো